মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই দ্বিঘাত সমীকৰণৰ দ্বিতীয়টো ভিডিঅ' লৈ আগবাঢ়িবলৈ ওলাইছোঁ। তোমালোকে নিশ্চয় বৰ্ডত লেখা দ্বিঘাত সমীকৰণৰ প্ৰশ্নকেইটা দেখিছা। এই প্ৰশ্নকেইটা মই বুজাই গৈছোঁ, তোমালোকে চাই যাবা। দ্বিঘাত সমীকৰণৰ প্ৰথমটো প্ৰশ্ন ইয়াত মই লৈছোঁ। দ্বিঘাত সমীকৰণৰ ভেদ নিৰূপকটো কি? দ্বিঘাত সমীকৰণৰ ভেদ নিৰূপকটো হ'ল b² - 4ac। আচ্ছা, দ্বিঘাত সমীকৰণৰ এই ভেদ নিৰূপকটোই সমীকৰণটোৰ বাস্তৱ মূল আছেনে নাই সেইটো নিৰ্ণয় কৰে। সেইবাবে ইয়াক ভেদ নিৰূপক বা বিভীষিকা বুলিও কোৱা হয়। আচ্ছা, এতিয়া মই দ্বিতীয়টো প্ৰশ্নলৈ আগবাঢ়িছোঁ। ax² + bx + c = 0 দ্বিঘাত সমীকৰণৰ প্ৰমাণ সংখ্যা 1 দুটা স্পষ্ট বাস্তৱ মূল আছে যদি b² - 4ac > 0 হয়। প্ৰমাণ সংখ্যা 2 দুটা সমান বাস্তৱ মূল আছে যদি b² - 4ac = 0। প্ৰমাণ সংখ্যা 3 কোনো বাস্তৱ মূল নাই যদি b² - 4ac <= 0। এইকেইটা হ'ল এই 2 নম্বৰ যিটো দ্বিঘাত সমীকৰণ লিখিছোঁ তাৰে মনত ৰাখিবলগীয়া অতি ইম্পৰ্টেন্স পইণ্ট। এই পইণ্টকেইটাৰ ওপৰত পৰীক্ষকে নানা ধৰণৰ প্ৰশ্ন বনাই তোমালোকক পৰীক্ষা ল'ব পাৰে। সেইকাৰণে এই পইণ্টকেইটা তোমালোকে যেনে প্ৰকাৰে হ'লেও মুখস্থ কৰিবা। মই এই পইণ্টকেইটাৰ ওপৰত কেনেধৰণৰ প্ৰশ্ন কৰে তাৰে পৰা মই দুটামান প্ৰশ্ন ল'ম। তাৰে মই 3 নম্বৰত প্ৰমাণ সংখ্যা 2ৰ পৰা এটা প্ৰশ্ন লৈছোঁ। প্ৰশ্নটো চোৱা। ax² + bx + c = 0 দ্বিঘাত সমীকৰণটোৰ মূল বাস্তৱ আৰু সমান হ'লে চিৰ মান কিমান? এতিয়া তোমালোকে গমেই পালা, মানে এই সমীকৰণটোৰ মূল দুটা বাস্তৱ আৰু সমান বুলি কৈছে। তেতিয়াহ'লে তোমালোকে 2 নম্বৰত লিখা প্ৰমাণ সংখ্যা 2ৰ যিটো চৰ্ত b² - 4ac = 0 সেইটো ব্যৱহাৰ কৰিব লাগিব, আৰু ব্যৱহাৰ কৰি তোমালোকে চিৰ মানটো ওলাব পাৰিবা। সমাধানটো চোৱা। যিহেতু ax² + bx + c = 0ৰ মূল দুটা বাস্তৱ আৰু সমান, এতেকে b² - 4ac = 0। এইটো হ'ল তোমালোকৰ এই প্ৰশ্নটোৰ সমাধানৰ মূল চৰ্তটো। এতিয়া আমি -4ac সমান চিনৰ সোঁফালে পক্ষান্তৰ কৰি দিম, অৰ্থাৎ পাৰ কৰি দিম। পাৰ কৰাৰ পিছত মাইনাছ গুচি পেলাই +4ac হ'ব। নেক্সট টাইম এই লাইনটো মই আকৌ পক্ষান্তৰ কৰি লৈছোঁ। 4ac বাওঁফালে লৈছোঁ, b² সোঁফালে লৈছোঁ। এতিয়া চিৰ মান যিহেতু ওলাব লাগিব, চি আমি বাওঁফালে ৰাখিম। মই কাৰ্চিন দি ফালে দেখুৱাই দিছোঁ। চিৰ মানটো বাওঁফালে ৰাখিম, আৰু 4 মই সোঁফালে যেতিয়া লৈ যাম তেতিয়া b² হৰণ হ'ব, অৰ্থাৎ চিৰ মানটো হ'ব b² / 4a। গতিকে এনেধৰণৰ প্ৰশ্নবিলাক তোমালোকক মেট্ৰিকত এই যে 2 নম্বৰত যিবিলাক চৰ্ত লিখিছোঁ তাৰ পৰাই দিয়া হয়। গতিকে তোমালোকে এই যে 2 নম্বৰৰ চৰ্ত 3টা লিখিছোঁ, এই চৰ্তকেইটা মুখস্থ কৰিবা। মই এতিয়া আকৌ এই 2 নম্বৰ যিটো চৰ্ত তাৰ ওপৰত আকৌ কেনেধৰণৰ প্ৰশ্ন কৰিব পাৰে মই নেক্সট 4 নম্বৰ প্ৰশ্ন এটা লৈ পেলাই আগবাঢ়িছোঁ। তোমালোকে চাই থাকিবা। মই 4 নম্বৰ প্ৰশ্নটো লৈছোঁ। মই প্ৰথমতে এটা সহজ প্ৰশ্ন লৈছোঁ, এনে চিম্পলি নিয়মটো বুজাবৰ কাৰণে। প্ৰশ্নটো হ'ল, যদি 4x² + kx + 1 = 0 দ্বিঘাত
সমীকৰণটোৰ মূল দুটা বাস্তৱ আৰু সমান, তেন্তে কেৰ মান নিৰ্ণয় কৰা। মই এইটো MCQ হিচাপে দিয়া নাই বাৰু, মই অলপ বহলাই আলোচনা কৰি দিছোঁ। তোমালোকে MCQ হিচাপেও সেই উত্তৰটো ভাবিব পাৰিবা, আৰু 1 নম্বৰী যেতিয়া শ্বৰ্ট এনচাৰ দিয়ে তেতিয়াও তোমালোকে ভাবিব পাৰিবা। মই সলিউশ্যনটো কৰি দিছোঁ, তোমালোকে চাই থাকা। আচ্ছা, সমীকৰণটো হ'ল 4x² plus kx plus 1 equal to 0. ইয়াত আমি শ্বৰ্টলি লিখিছোঁ, যিটো আদৰ্শ দ্বিঘাত সমীকৰণ ax² plus bx plus c equal to 0, তাৰ লগত আমি তুলনা কৰি লওঁ। মই শ্বৰ্টলি লিখিছোঁ বাৰু। a মানে কিমান লিখা আছে 4, b মানে কিমান লিখা আছে k, c মানে কিমান লিখা আছে 1। যেহেতু প্ৰদত্ত সমীকৰণটোৰ মূল দুটা বাস্তৱ আৰু সমান, এতেকে b² minus 4ac equal to 0। এতিয়া মই b, a আৰু c ৰ মানবিলাক সিলেক্ট কৰি লৈছিলোঁ নহয়, চাই বহাই যাম। b মানে কিমান আছিলে k, স্কোয়াৰ আছে কাৰণে স্কোয়াৰটো দিব লাগিব। 4 ইনটু a ৰ মান 4, c ৰ মান 1 ইকুৱেল 0। নেক্সট k² মই নমাই দিলোঁ, পূৰণ কৰিলে মই 16 পাম ইকুৱেল টু 0। মই k² বাওঁফালে ৰাখিম আৰু 16টো মই সোঁফালে লৈ যাম। এতিয়া মই k ৰ মান ওলাব লাগিলে স্কোয়াৰটো সোঁফালে নিব লাগিব, তেতিয়া 16 বৰ্গমূল ওলাব লাগিব। যেতিয়া আমি 16 বৰ্গমূল ওলাম প্লাছ মাইনাছ 4 পাম, তাৰমানে k ৰ মান হ'ল প্লাছ মাইনাছ 4। এইটো হ'ল তোমালোকৰ এনচাৰ। গতিকে আমি 2 নম্বৰ প্ৰশ্নৰ যিটো প্ৰমাণ সংখ্যা 2, মূল দুটা বাস্তৱ আৰু সমান হোৱাৰ যিটো চৰ্ত, সেইটোৰ সহায়ত এনেধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন তোমালোকক দিব পাৰে, সহজ জটিল যিয়ে নিদিয়ক কিয়। মেইন চৰ্তটো হ'ল b² minus 4ac equal to 0। তাৰপিছত চিলেকশ্যনখিনি a b c খুব ভালকৈ চিলেকশ্যন কৰি আমি এই যিটো চৰ্ত তাত বহাই দিব লাগিব। বহাই দিয়াৰ পিছত আমি লাহে লাহে সৰল কৰি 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 যি ওলাব দিয়ে তাৰ মানটো সুন্দৰকৈ ওলাব পাৰোঁ। গতিকে তোমালোকক মই আজি এই প্ৰশ্নকেইটা দিলোঁ, আৰু এই চৰ্তবিলাকৰ ওপৰত আৰু কিছুমান প্ৰশ্ন আলোচনা কৰিম নেক্সট ভিডিঅ'বিলাকত। গতিকে তোমালোকলৈ মই এই প্ৰশ্নকেইটা আজি আগবঢ়ালোঁ। তোমালোকে প্ৰশ্নকেইটা চাবা, কাৰণ এই প্ৰশ্নবিলাক মেট্ৰিক পৰীক্ষাত লাগিব। গতিকে তোমালোকৰ যিহেতু মেট্ৰিক পৰীক্ষালৈ আৰু বেছি দিন নাই, 2 মাহ মাত্ৰ আছে, তোমালোকে ভালদৰে পঢ়া শুনা কৰিবা। ভাল ৰিজাল্টৰ কাৰণে সদায় ভাল প্ৰশ্ন উত্তৰবিলাক চাব লাগিব। ইম্পৰ্টেঞ্চ যিবিলাক নোট সেইবিলাক চাব লাগিব। মই যিমান পাৰোঁ তোমালোকলৈ
MCQৰ যিবিলাক কমন প্ৰশ্ন সেই কমন প্ৰশ্নবিলাক দি যাবলৈ চেষ্টা কৰিম। বিগত যিমানবিলাক মেট্ৰিক পৰীক্ষা হৈ গৈছে সেই প্ৰশ্ন কাকতবিলাকৰ পৰা যিবিলাক কমন প্ৰশ্ন সেইবিলাক মই অহা ভিডিঅ'বোৰত দি থাকিম। গতিকে তোমালোকলৈ মই আজি এই পাঠটো আগবঢ়াই সামৰণি মাৰিছোঁ।